ৰাতি 12টা 1টা বজালৈ কে গার্লফ্রেন্ডৰ লগত মেছেজ কৰি থাকিবি জান হুন কলিজাকে ৰাতিপুৱা 10-11 বজালৈ কে হুই থাকিবি তাৰ পিছত ভাত এগাল খাবি মোবাইল টিপিবি তাৰ পিছত ষ্টেটাছ ফালিবি জীৱনটো বহুত জটিল চলিবলৈ চাকৰি এটা পোৱা হলে সপোন বহুত দেখো কিন্তু পূৰ কৰিবহে নোৱাৰো বাল পাৰিবি এনেকে হুই বহি থাকিলে কষ্ট কৰ ভাই কষ্ট কৰ বিন্দাস কষ্ট কৰ ইহঁতক বুজাই লা।